তো সেটি কইছে বলে তামিলনাডুত গলে আমি কি তামিলনাডু হেৰি কি অসমীয়া ভাষাত লিখিম নেকি বুলি এনে কৈছে কি হেৰি কৈছে মানে অলপ ছটিয়াতি হ'ল আৰু অঞ্জশ্ৰী যেটো পানী এতিয়া পথাৰত খেতি কৰিব পৰা নাই তো এতিয়া কঠিয়াও পাৰিব পৰা নাই তেনেকুৱা পানী পূৰা বৰি গৈছে তো সেইটোৰ বিষয়ে কাগজ আজি 25 তাৰিখত দিবলৈ গৈছিলোঁ তাত অসমীয়া ভাষাত মানে লিখাৰ কাৰণে সিহঁতি গ্ৰহণ নাই কৰা কৈছে এইটো অসমীয়াত এইটো ভেলু নাই বুলি কৈছে সেইটো মই একো বুজি পোৱা নাই কেনেকুৱা মই এইটো কৰিলে পঠিয়াম এনেকুৱা কৈছে তেতিয়া আমি কৈছোঁ অসমীয়া ভাষাত নাজানিলে জানো কোনোবাই বেলেগ এজনক পৰা বুজি লওক তো ই কৈছে এতিয়া আমি বোলে এইটো একচেপ্ট নকৰোঁ এনেকুৱা কৈছে এতিয়া কিমান ঘৰ মানুহ আপোনালোকৰ পানী মাটি এতিয়া আমাৰ 6 ঘৰ কি জেগা ৰহ কি নাম এইটো চলং পথাৰ চলং অসমীয়া ভাষাত নিলিখিলে মানে ইংলিছত লিখিব লাগিব কৈছে ইংলিছত লিখিব অসমীয়া ভাষাত লিখিলে কাম নহ'ব অসমীয়া ভাষাত লিখিলে কাম নহ'ব বুলি কৈছে তা ক'ত কি কৰ বুলি কৈছে মই এইটো ঘূৰাই পঠিয়ালে আমাৰ ইয়াত বৰ্তমান 6টা পৰিয়ালৰ মাটি আবদ্ধ হৈ আছে পানীত প্ৰায় পৰিমাণ হিচাপত আপোনাৰ 15 বিঘামান হ'ব আগত এইটো আমাৰ ৰিক নবহাৰ আগত আমাৰ ঠিকেই ভালকৈ খেতি কৰি খাই আছিলোঁ আৰু পানীৰ কোনো ডিষ্টাৰ্ব নাছিলে অসুবিধা নাছিলে আৰু এতিয়া বৰ্তমান এই ৰিকটো ৱাল কৰি দিয়াৰ পাছৰ পৰা আমাৰ সম্পূৰ্ণ তাৰমানে পানীৰে বুৰি আছে আৰু খেতিপথাৰৰ লগতে আমাৰ ঘৰ বাৰীও আছে সেই ঘৰ বাৰীৰ কিছুমান যাৱতীয় আপোনাৰ গছ গছনি মূল্যৱান গছ গছনিখিনি নষ্ট হৈছে আৰু আমি এই বিষয়লৈ প্ৰথমে আমি ONGCৰ যিজন কৰ্তৃপক্ষ তেখেতক আমি এখন 6 তাৰিখে এখন এপ্লিকেশ্যন দিছিলোঁ আৰু সেই এপ্লিকেশ্যন দিয়াৰ পাছত প্ৰায় 15-20 দিনৰ পাছত আমি সেইটোৰ তদন্ত ল'বলৈ গ'লোঁ তেতিয়া তেখেতৰ পৰা আমি কিছুমান কথা গম পালোঁ যে তেখেতসকলে মানে উভতাই আমাক মানে অলপ কিবা এটা ভাষাত কথাবিলাক কৈছে যে আমি ৱালৰ বাহিৰৰ বিষয়বিলাক আমি একো নাজানো এই এনেকৈ ভাষ্য তেখেতে কৰিছে তাৰ পাছত আমি আকৌ আমাৰ যিটো গোলাঘাট ডিষ্ট্ৰিক্টৰ তৈলক্ষেত্ৰ সমিতি আছে তেখেতসকলৰ লগত যোগাযোগ কৰি আমি আকৌ তেখেতক গাঁওবুঢ়া হতুৱাই এখন কাগজ দিলোঁ আৰু সেই কাগজত আগতেই তেখেতসকলে কৈছিলে যে কিমান মাটি পৰিমাণ মালিক কেইজন আছে সেই সকলোবিলাক কথা ইয়াত মানে লিপিবদ্ধ হ'ব লাগে আৰু সেইটো হিচাপত আজি 25 তাৰিখত ৰাতিপুৱা প্ৰায় 10টামান বজাত আমি 6 ঘৰৰ মানুহে 6জন মেম্বাৰে গৈ আকৌ এই গাঁওবুঢ়াৰ হতুৱাই লিখুৱাই তাৰমানে সেই কাগজখন তাত পুট আপ কৰিলোঁ তেখেতক জমা দিলোঁ তো তেখেতে ক'লে যে আমাৰ এই অসমীয়া ভাষাৰ ইয়াৰ কোনো তাৰমানে হেৰি মূল্য নাই এই এনেকুৱা ভাষ্য কৰিলে আৰু অসমীয়া ভাষাত কাগজ অসমীয়া ভাষাত লিখিছিলোঁ অসমীয়া ভাষাত লিখাৰ বোলে কোনো মূল্য নাই এনেধৰণে মানে তেখেত আমাক ক'লে গ্ৰহণ কৰিলে নাই গ্ৰহণ নকৰিলে এতিয়া দুবাৰলৈকে ক'লে যে এইটো আপুনি ৰাখিব নেৰাখে নাই বোলে নেৰাখোঁ মই হিন্দীতে কৈছে নেৰাখোঁ বোলে অসমীয়া ভাষাত লিখিলে নহ'ব এনেকুৱা মানে কৈছে চলং পথাৰ স্থিত ONGC তৈলঘাট এই তৈলঘাটত কিছুমান খেতিয়কৰ খেতি মাটিৰ বেছিকৈ পানী হৈ তৈলঘাটটোৰ পৰা হৈছে বুলি আমি গম পাইছোঁ আমি নিজে চাইছোঁহি আহি পেলাই আৰু যিখিনি ভুক্তভোগী ব্যক্তি বা খেতিয়ক তেখেতসকলে যেতিয়া অসমীয়াত এপ্লিকেশ্যন লিখি তেওঁক দিবলৈ গৈছে তেতিয়া অসমীয়া ভাষাৰ ভেলু নাইকিয়া বুলি কোৱা আমি গম পাইছোঁ আমি এইজন বিষয়া কিবা ভেল্লুস্বামী হওক বা তেল্লুস্বামী হওক আমাৰ দৰকাৰ নাই তাৰ প্ৰথম কথা হ'ল অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ যে তেওঁ অসমীয়া ভাষা অপমান কৰাৰ কাৰণে তেওঁ ক্ষমা খুজিবলৈ ৰাজহুৱাভাৱে আৰু যদি ক্ষমা নোখোজে তেতিয়া অনাগত দিনত ONGCয়ে তেওঁৰ কাৰ্যৰ কাৰণে ONGCয়ে কিন্তু ভুক্তভোগী হ'ব লাগিব তাৰোপৰি এই খেতিয়কজনৰ যি অনিষ্ট হৈছে খেতিপথাৰলৈ খেতি কৰিব পৰা নাই আৰু ধান খেতি কৰিব পৰা নাই কোনো বাম খেতি ৰবি শস্য কৰিব পৰা নাই তেওঁলোকৰ এই পানীখিনিৰ বিকল্প পথাৰে ওলাই যোৱাৰ ব্যৱস্থা কৰি দিব লাগিব আমি অসমৰ দৈয়াঙৰ জনসাধাৰণত খেতিপথাৰ অনিষ্ট হ'ব আমি অসম জাতীয়বাদী যুৱ ছাত্ৰবাবে কোনো কাৰণত শান্ত হৈ বহি নাথাকোঁ দৰকাৰ হ'লে ONGCৰ বিপক্ষে ৰাইজৰ সহযোগত আমি সৰ্বাত্মক প্ৰতিৰোধ কৰিবলৈ বাধ্য হ'ম।